এটা কম্পিউটাৰ বা আমি ব্যৱহাৰ কৰি থকা মোবাইল ফোনটোৱে বাৰু কেনেকৈ কাম কৰে সাধাৰণভাৱে যদি আমি চাওঁ তেন্তে কাৰেণ্টক অকল অন বা অফ কৰিব পাৰি কিন্তু এই অকল অন অফ কৰিব পৰা কাৰেণ্টক এনেকুৱা কি আপডেট কৰি দিলে যে আমি এই কাৰেণ্টৰ সহায়ত আজি সকলোবোৰ কাম কৰিব পৰা হলো বিভিন্ন ৰঙৰ ফটো বা ভিডিঅ' বা বিভিন্ন ক্যালকুলেশন আদি সহজে এটা হাতৰ মুঠিত বন্ধি হৈ পৰা ডিভাইচৰ জৰিয়তে কৰিব পৰা হলো আপুনি আচৰিত হ'ব যে আমি ব্যৱহাৰ কৰি থকা এই ডিভাইচসমূহে লাখ লাখ সুইচৰ জৰিয়তে কন্ট্ৰোল হৈ আছে যিয়ে আমাক অনবৰতে অন অফ হৈ থাকি আমাৰ সন্মুখত এখন ছবি দেখুৱাবলৈ সক্ষম হৈছে হয়তো আপোনালোকক বুজিবলৈ অলপ অসুবিধা হৈছে সেইবাবে আজি মই বহু সহজভাৱে আপোনালোকক বুজাবলৈ চেষ্টা কৰিম যে কেনেকৈ আপুনি ব্যৱহাৰ কৰি থকা মোবাইল ফোনটো বা আপোনাৰ কম্পিউটাৰটোৱে আপুনি যেনেকৈ বিচাৰে তেনেকুৱাকৈ এখন ফটো বা ভিডিঅ' আপোনাৰ সন্মুখত দেখুৱাই দিব পাৰে ইয়াক যদি আমি একেবাৰে সহজভাৱে বুজিবলৈ যাওঁ তেন্তে আমি যদি এটা স্কোয়াৰ মাজত লাইন লাইনকৈ কিছুমান লাইট লগাই দিওঁ আৰু এই বাল্ববোৰৰ এটা সাইডৰ এডাল তাঁৰ যদি আমি নিগেটিভ কানেকশন থকা তামৰ এছটা প্লেটত টাচ কৰাই দিওঁ তেন্তে বাল্বটো জ্বলি উঠিব আৰু এতিয়া যদি তাঁৰ আৰু প্লেট ছটাৰ মাজত এখন কাগজ ভৰাই দিওঁ তেন্তে বাল্বটো নুমাই যাব আৰু কাগজখনত থকা এটা ফুটাৰ মাজেৰে যেতিয়া তাঁৰডাল প্লেট ছটাত টাচ কৰিব তেতিয়া বাল্বটো আকৌ জ্বলি উঠিব এতিয়া আমি বহুকেইটা বাল্ব যদি লগাই এনেকুৱা কৰোঁ তেন্তে খেলখন এনেকুৱা দেখা যাব আৰু এতিয়া অলপ জোখমাখ মিলাই যদি সকলো বাল্বৰ তাঁৰবোৰ আনি আমি প্লেট ছটাৰ ওপৰত ৰাখি দিওঁ আৰু সেইমতে যদি আমি কাগজ এখনত সৰু সৰু ফুটা কৰি এটা শব্দৰ ৰূপ দিওঁ আৰু সেই কাগজখন যেতিয়া আমি প্লেট ছটাৰ ওপৰত ৰাখি দিম তেতিয়া কাগজখনত থকা শব্দটোৱে আমি LED পেনেলখনত দেখা পাম এই পদ্ধতিটোকে একেবাৰে সূক্ষ্ম লেভেলত কাম কৰে আমাৰ হাতত থকা বা আমাৰ ওচৰত থকা মোবাইল ফোনটোৱে মোবাইল বা কম্পিউটাৰ স্ক্ৰিনখনতো আমি খালি চকুৰে মনিব নোৱাৰাকৈ কিছুমান লাইট লাগি থাকে যাক আমি পিক্সেল বুলি কওঁ এই পিক্সেলবোৰত তিনিটা কালাৰৰ লাইট থাকে যাক RGB বুলি কোৱা হয় যেনে ৰেড গ্ৰীণ আৰু ব্লু এনে সাধাৰণভাৱে আপোনালোকে সকলোৱে জানে যে কিছুমান ৰঙক যদি আমি কম বেছি পৰিমাণে মিহলি কৰি দিওঁ তাৰ পৰা বিভিন্ন ধৰণৰ ৰং আমি পাব পাৰোঁ এই পদ্ধতিটোকে ফলো কৰি পিক্সেলসমূহে এই RGB লাইটসমূহ কম বেছি পৰিমাণে জ্বলি বিভিন্ন ধৰণৰ ৰঙৰ সৃষ্টি কৰে আৰু এই লাখ লাখ পিক্সেলবোৰে যেতিয়া একেলগে কাম কৰে তেতিয়া আমি আমাৰ স্ক্ৰিনত আমি বিচৰা ধৰণে এখন ছবি দেখা পাওঁ এতিয়া হয়তো সকলোৱে বুজি পালে যে এখন মোবাইলৰ স্ক্ৰিন বা কম্পিউটাৰ স্ক্ৰিনে কেনেকৈ কাম কৰে এই পিক্সেলসমূহক কন্ট্ৰোল কৰে মোবাইল বা কম্পিউটাৰ থকা প্ৰচেছৰটোৱে এই প্ৰচেছৰটোৰ ভিতৰত লাখ লাখ সুইচ থাকে যাক আমি ট্ৰানজিস্টাৰ বুলি কওঁ এই লাখ লাখ ট্ৰানজিস্টাৰসমূহ যেতিয়া অন অফ হৈ থাকে তেতিয়াই মোবাইল বা কম্পিউটাৰ স্ক্ৰিনখনত আমি বিভিন্ন ধৰণৰ ছবি দেখা পাই থাকোঁ এতিয়া আপুনি ভাবিব পাৰে যে এই সুইচবোৰে কেনেকৈ জানে যে কোন সময়ত কোনটো সুইচ অন হ'ব লাগে কোন সময়ত কোনটো সুইচ অফ হ'ব লাগে এই সুইচ বা ট্ৰানজিস্টাৰসমূহকে কন্ট্ৰোল কৰিবৰ বাবে কিছুমান লেংগুৱেজ বনোৱা হৈছিল যাক আমি কম্পিউটাৰ লেংগুৱেজ বুলি কওঁ বাইনাৰী নম্বৰ জৰিয়তে কম্পিউটাৰ লেংগুৱেজ বনোৱা হয় বাইনাৰী নম্বৰ মানে হৈছে 0 আৰু 1 0 মানে হৈছে সুইচ বা ট্ৰানজিস্টাৰটো অফ হৈ থকা আৰু 1 মানে হৈছে সুইচ বা ট্ৰানজিস্টাৰটো অন হৈ থকা এই অন অফৰ খেলখনকে ব্যৱহাৰ কৰি কম্পিউটাৰ লেংগুৱেজটো বনোৱা হয় যেনেকৈ 011000 ব্যৱহাৰ কৰি A বনোৱা হয় 00011110 ব্যৱহাৰ কৰি B বনোৱা হয় তেনেকৈ বাইনাৰী নম্বৰসমূহক কনভাৰ্ট কৰি যেতিয়া এটা সম্পূৰ্ণ লেংগুৱেজ বনাই লোৱা হয় আৰু এই লেংগুৱেজটো কম্পিউটাৰ লগত প্ৰসেস কৰি যেতিয়া আমি কম্পিউটাৰটো কিবা এটা কমান্ড দিওঁ তেতিয়া লাখ লাখ ট্ৰানজিস্টাৰ বা সহজ ভাষাত ক'বলৈ গ'লে এই সুইচসমূহ অন অফ হৈ আমাৰ সন্মুখত এখন আমি বিচৰা ধৰণৰ পৰিষ্কাৰ ছবি দেখুৱাবলৈ সক্ষম হয় আশা কৰোঁ মোবাইল বা কম্পিউটাৰে কেনেকৈ কাম কৰে অলপ হ'লেও সকলোৱে বুজিব পাৰিলে এনে ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আজিলৈ আহিছোঁ জয় আই অসম